প্রাক ফিল্ম এণ্ড টেলিভিশন ইনষ্টিটিউট যত আপুনি গঢ়িব পাৰিব আপুনি আপোনাৰ ভৱিষ্যত গতিকে নামভৰ্তিৰ বাবে আজিয়ে যোগাযোগ কৰক প্রাক ফিল্ম এণ্ড টেলিভিশন ইনষ্টিটিউট এডমিশ্যন আৰ গোইং অন ফৰ মোৰ ডিটেইলছ 6000286055 প্ৰথম 10 গৰাকী শিক্ষাৰ্থীয়ে পাব 25% লৈকে ৰেহাই বোলে ঘৰৰ ভিতৰত সাহস কৰিলি ৰহ আজি তোক মই বাবা মই কিবা এটা সুধি আছো তোমালোকক মেম পাৰিজাতৰ ভিডিঅ' এটা ভাইৰেল হৈছে কি মই আপোনাক লিংকটো পঠাইছো আপুনি চাই লওক তই আমাৰ লগত নাহিবি অকলে ক'ত যাও গৈ থাক নাই নাই তেওঁলৈ ফোন কৰাটো ভাল কথা নহ'ব তেওঁ বা কি পৰিস্থিতিত আছে কোনেওতো তেওঁ বুজিয়ে নাপায় তেওঁৰ গাত একো ভুলো নাই তথাপিও বাৰু তেওঁ কিয় ইমান কষ্ট খাবলগীয়া হৈছে মোৰ মন গৈছে চিঞৰি চিঞৰি ক'বলৈ তেওঁৰ গাত একো ভুল নাই ইমান কষ্ট তেওঁ নিদিবা মই নাজানো তেওঁ কষ্ট পালে মোৰ বুকুখন বিষায় সদায় ভাবোঁ তেওঁৰ ভাল হওক ভালেই থাকক কিন্তু কালি তোমালোকৰ ঘৰত কি হ'লহে বৰ চিঞৰ বাখৰ শুনিছোঁ হেমই অকণমান খালে হ'বলা অঁ খং উঠাৰো কথা ল'ৰা ছোৱালী ভাল এটা দেখিলেহে মানুহৰ ভাল লাগে এইবোৰ দেখিলেনো কাৰ খং নুঠিব তেনেকুৱা একো কথাই নহয় মানুহবিলাকেহে কথাটো ডাঙৰ কৰিছে সেইকাৰণে কিবা এটা কৰাৰ আগত অকণমান চাই চিতি কৰিব লাগে তাই তেনেকুৱা একো কাম কৰা নাই গম পাইছোঁ কথাটো হ'ল মানুহৰে মুখ কাৰ মুখত সোপা দিবা মানুহবোৰৰ কি হৈছে নাজানো কেৱল পাৰিজাতে ভুল কৰাটোহে দেখে তাইৰ ওপৰত সকলোৰে চকু পঢ়া শুনাটো ভাল ভাল চাকৰিও কৰে এইবোৰ কথাৰ কাৰণেহে এইবোৰ কথা মানে কি কথা ভিডিঅ'টোৰ কথা কৈছোঁ ৰাস্তাৰ মাজত কাজিয়া কৰিলে তাই এনেকুৱা হ'ব বুলি জানিবই লাগে নহয় শুনিছোঁ বোলে তাইৰ চাকৰিটোও কিবা হৈছে হয়নে আপোনালোকে শুনিছে যেতিয়া হয় চাগে মই পিছে একো গম নাপাওঁ তুমি বেয়াই পালা হ'বলা মই মানুহে কোৱা কথাটোহে কৈছোঁ নাই নাই মই আকৌ বেয়া কিয় পাম আপোনালোকে ক'ত কি শুনিছে সেয়া মই গম পোৱা নাই বুলিহে কৈছোঁ তাই পিছে এতিয়া ক'ত ঘৰত নে নহয় অফিচলৈ গৈছে অফিচলৈ গৈছে তুমি এই বিষয়টোৰ ওপৰত কি ক'ব বিচাৰিবা পাৰিজাত কি হৈছেনো কথা পাতি আছে কি কথা পাতিছে জানো শুনা নাই নহয় কিবা গম পালে জনাব
আমাৰটো জানিবলৈ মন যায় নহয়। হ'ব বাৰু, এবাৰ সুধি আহোঁ নেকি? যাওক। ঠিক আছে। তুমি একো নক'লা যে? কথা ক'ব পৰাকৈ কিবা থাকিব লাগিব নহয় ছাৰ। মোৰ ক'বলগীয়াখিনি মই কৈছোঁৱেই মেম, তাতকৈ আৰু বেলেগ মোৰ একো ক'বলগীয়া নাই। তুমি ক'লেই আমি মানি নলওঁ নহয় পাৰিজাত। তোমাৰ কাৰণে এই অফিচটোৰ মান সন্মানত হানি হৈছে, সেই কথাটো তুমি মানি ল'বই লাগিব। মিটিং? কিহৰ মিটিং? কালি ভিডিঅ'টোৰ কাৰণে। ভিডিঅ'টোৰ কাৰণে আকৌ কিহৰ মিটিং পাতিবলগীয়া হ'ল? অফিচৰ মানুহবোৰৰ মতে, এই মানে আছে নহয় আমাৰ দুটামান, তেওঁলোকৰ মতে বোলে এই ঘটনাটোৱে অফিচটোক বদনামত পেলাইছে। কি? আমাৰ অফিচৰ ছোৱালী বুলি কথাটো ওলাই গ'ল যে। তহঁতৰ অফিচৰ ছোৱালী বুলি ওলাই গ'ল সেইটো বাৰু মানিছোঁ, কিন্তু তেওঁ কৰিলে কি? ভিডিঅ'টোত কি বুলি ওলাইছে তই দেখা নাই? দেখিছোঁ। সেইটোৱে কথা, এজনী ছোৱালীৰ কাৰণে দুটা ল'ৰাৰ মাজত কাজিয়া। সেই কথাটোৱে মই বুজি পোৱা নাই, ইমান ডাঙৰ মিছা কথা এটা কেনেকৈ ওলাব পাৰে? তেওঁক খুন্দা মাৰিব ধৰাৰ কাৰণেহে মই জানো, কিন্তু আচল কথাটো কি জান? আমাৰ অফিচৰ কিছুমানে পাৰিজাতৰ বন্যা উলিয়াবলৈ বিচাৰিয়ে থাকে, সেইবাবে মিটিংখন পাতি দিছে। তেওঁৰ চাকৰিটো কিবা প্ৰব্লেম হ'ব নেকি? নাজানো, মিটিংখন শেষ হোৱাৰ পাছতে কি হয় গম পাম। আমি সঁচাকৈ ক'লেনো কি হ'ব? আমাৰ কথা কোনে মানিব? মিছামিচি ছোৱালীজনীৰ বদনাম হোৱাৰ কাৰণেহে বেয়া লাগিছে। ঠিক আছে বাৰু দে, অফিচত কোনোবাই আকৌ বিচাৰিব পাৰে, মই যাওঁ। বৰ ৰিপৰ্টটো পালেনে? পালোঁ। কি আহিছে ৰিপৰ্টত? কিডনীত পাথৰ হৈছে, অপাৰেশ্যন কৰিবলগীয়া হ'ব বুলি কৈছে। অপাৰেশ্যনটো কৰিবলৈ জানো কমখিনি টকা লাগিব, কি যে কৰোঁ মই ভাবিয়ে পোৱা নাই অ'। ঠিক আছে, তুমি কৈছা যেতিয়া আমি মানি লৈছোঁ। ল'ৰাটোৱে তোমাক খুন্দিয়াব বিচাৰিছে, নন্দনে দেখা পালে, তাৰপাছত দুয়োটা ল'ৰাৰ মাজত কাজিয়া হ'ল। এতিয়া মোক এটা কথা কোৱাচোন পাৰিজাত, তোমাৰ প্ৰতিটো ঘটনাতে নন্দন কিয় জড়িত হৈ থাকে? সি তোমাৰ বডিগাৰ্ড নে পাৰ্চনেল এছিষ্টেণ্ট? তোমাৰ লগত যিহেতুকে সি এনিটাইম থাকেই, গতিকে তোমাৰ লগত ডেফিনেটলি তাৰ কিবা এটা ৰিলেশ্যন আছে, আৰু সেই কথাটোৱে আমাৰ অফিচৰ কোনোৱে ভাল পোৱা নাই। ছাৰ, মোক এই বিষয়টো যদি কিবা এটা ডিচিশ্যন ল'বলৈ দিয়ে, মই কিন্তু এটা কথাই ক'ম। কোৱা। কৰ্পৰেট ছেক্টৰত চাকৰি কৰা ছোৱালী এজনী, এটা ফুটপাথৰ সাধাৰণ চাহ দোকান এটাৰ লগত ৰিলেশ্যন আছে। পাৰিজাতৰ যদি সৎ সাহস আছে তেনেহ'লে নন্দনৰ লগত বিয়া হয় দেখুৱাওক। মিছামিচি অফিচটোৰ মান সন্মান হানি কৰি থকি থৈ লাভ নাই। অফিচৰ মান সন্মান হানি কৰা কাম যোনেই নকৰক কিয়, মই তাক কেতিয়াও ক্ষমা নকৰোঁ। পাৰিজাতৰ লগত কি হৈছে কি নহৈছে সেইবিলাক মই নাজানো, মই এটা কথাই জানো যে নন্দনৰ লগত তাইৰ কিবা এটা ৰিলেশ্যনশ্বিপ আছে। তোমাৰ লাষ্ট কথাটো হ'ল এইটো যে তুমি নন্দনৰ লগত বিয়া পাতি লোৱা, নহ'লে অফিচৰ পৰা ৰিজাইন দিয়া। আজি দিনটো তুমি ভাবা, ইভিনিঙৰ ভিতৰত জনাই দিবা তুমি কি ডিচিশ্যন লৈছা। কি হৈছে তোৰ? কি কৰো মণিকা বাই, এবাৰ তাৰ পৰাই আহোঁগৈ নেকি? ক'ত যা তই? অফিচলৈ। তাত যাই কি কৰবি? মই তেওঁলোকৰ কথাবোৰ ক'লে কিজানিবা বুজেই। তোৰ দৰে চাহ দোকানী এটাৰ কথা কোনে শুনব? চাহ দোকানী হলো বুলি কি মোৰ কথা মিছা হৈ যাব নেকি? সঁচাই হওক বা মিছাই হওক, তোৰ কথাটোতো শুনবাও লাগিব। শুনিলেও শুনিব নুশুনিলেও নাই, মই এনেকৈ মনে মনে বহি থকাটো ভাল কথা হোৱা নাই। তই কি কৰবি?
মই কম যিবোৰ কথা ওলাইছে সেইবোৰ সম্পূৰ্ণ মিছা কথা। আৰে যিটো ল'ৰাক তেওঁ চিনিয়ে নাপায় সেই ল'ৰাটোৰ লগত নাই নাই, তেওঁক এনেকুৱা এটা মিছা বদনাম দিব মই কেনেকৈ সহ্য কৰি থাকিলোঁ। আৰে আন কথাটো বাদেই দিয়া, তেওঁৰ চাকৰিটো যদি কিবা কাৰণত যাবলগীয়া হয় নহয় কিমান ডাঙৰ কথা হ'ব কোৱাচোন। ছাৰে কথাবোৰ বুজি পাব, ছাৰৰ ওপৰত মোৰ সম্পূৰ্ণ বিশ্বাস আছে, মই ছাৰক কথাখিনি ভালদৰে বুজাই ক'ম। তুমি ৰোৱা, মই আহি আছোঁ। নন্দন, কোনে বা তাৰ কথা শুনব বুলি ভাবছি, কথা ক'লেও বুজি নাপায় নহয় ল'ৰাটোৱে। এই ইমানকৈ চিন্তা কৰি থাকিব নালাগে, বেজীটো লোৱাৰ পাছত এতিয়া অলপ ভাল পাইছোঁ নহয়। অলপ সময়ৰ কাৰণেহে ভাল পাইছ, সদায় কাৰণে ভাল পাই যোৱা নাই নহয়। হ'ব দে, আকৌ যদি বিষায় তেতিয়াহ'লে আকৌ বেজী এটা লৈ ল'মগৈ, কিন্তু এই অপাৰেশ্যন চপাৰেশ্যনৰ কথা ভাবিব নালাগে দেই। কিনো কথা কৈ আছা তুমিও, বেজী লৈ ভাল পাই থাকিলে হ'ব নেকি? ডক্টৰ কি কৈছে নাজানা নহয় তুমি। কি কৈছে? অপাৰেশ্যন কৰিব লাগিব বুলি কৈছে। অ' বাবা, কিমানমান টকা লাগিব বাৰু? মই নাজানো, এই হৰতে কোৱা মতে 60-70 হাজাৰমান টকা লাগিব বুলি কৈছে। নাই নাই দেই, 60-70 হাজাৰ টকা খৰচ কৰি মই অপাৰেশ্যন কৰোৱাবলৈ নাই। তুমি মনে মন থাকাচোন, এনেই যি টি কথা কৈ নাথাকিবা। বাই অফিচৰ পৰা টকাখিনি ল'ব পাৰিব চাগে, বালে ৰিপৰ্টটো পঠিয়াই দিওঁ নেকি? নালাগে, মিটিং আছে বুলি তাইক অফিচলৈ মাতি পঠিয়াইছে। কিবা হৈছে তাত, মানুহবোৰে ছোৱালীজনীক অকণো শান্তিত থাকিবলৈ নিদিয়ে, ঘৰে পৰে মিলি ছোৱালীজনী চুবাই খাইছে। ৰাণী ঘৰ সোমোৱালিহি, এইবোৰ দেখি শুনি মই মনে মনে থাকিব লাগে? মই কথা ক'লে অভদ্ৰ হওঁ, তই কি ভদ্ৰতাৰ কাম কৰিলি? সোমোৱাবলৈ ঘৰৰ ভিতৰত সাহস কৰিলি, ৰহ আজি তোক মই বাবা। তই আমাৰ লগত নাহিবি, অকলে ক'ত যাও, গৈ থাক। মই এটা কথাই জানো যে নন্দনৰ লগত তাইৰ কিবা এটা ৰিলেশ্যনশ্বিপ আছে। তোমাৰ লাষ্ট কথাটো হ'ল এইটো যে তুমি নন্দনৰ লগত বিয়া পাতি লোৱা, নহ'লে অফিচৰ পৰা ৰিজাইন দিয়া। কি ভাবি আছ পাৰিজাত? মইতো তোমাক আগতেই কৈছিলোঁ, অফিচটোৰ মান সন্মান বজাই ৰাখিহে কাম কৰিবা। এইটো অফিচলৈ মই তোমাক আনিছিলোঁ আৰু আজি মোৰ নিজকে দুখী দুখী লাগিছে। মই জান এই অফিচটোৰ পৰিৱেশটোৱে নষ্ট কৰি পেলালোঁ। আজিৰ কথাই ধৰি লোৱা, পাতিব লাগিছিল মাৰ্কেটিঙৰ কথা আৰু পাতি আছোঁ ভাইৰেল ভিডিঅ'ৰ কথা। চাহ দোকানী, পাণ দোকানী এইবোৰৰ লগত ৰিলেশ্যন ৰাখিব পাৰি, কিন্তু বিয়া পাতিব নোৱাৰি নে কি কোৱা? প্ৰাগ ফিল্ম এণ্ড টেলিভিশ্যন ইনষ্টিটিউটে আপোনাৰ সন্তানৰ বাবে লৈ আহিছে এক উজ্জ্বল ভৱিষ্যতৰ সম্ভাৱনা। প্ৰাগ ফিল্ম এণ্ড টেলিভিশ্যন ইনষ্টিটিউটৰ নামভৰ্তি প্ৰক্ৰিয়া আৰম্ভ হৈছে। আপোনাৰ সন্তানক প্ৰাগ ফিল্ম এণ্ড টেলিভিশ্যন ইনষ্টিটিউটত নাম ভৰ্তি কৰাওক আৰু এক উজ্জ্বল ভৱিষ্যৎ নিশ্চিত কৰক। এডমিশ্যন আৰ গোয়িং অন, ফৰ মোৰ ডিটেইলছ 6000-28-6055। প্ৰথম 10 গৰাকী শিক্ষাৰ্থীয়ে পাব 25% ৰেহাই। পাৰিজাতৰ বিষয়টোক লৈ আমি বেছি কঠোৰ হৈছোঁ নেকি? কঠোৰ হয়, মোবাইলত কেমেৰা সংযোগ কৰাৰ পৰা কিমান কি ঘটনা হৈছে আমি সকলো জানো ছাৰ। কিছুমান মানুহে সুবিধাৰ অপব্যৱহাৰ কৰে আৰু পাৰিজাতৰ ক্ষেত্ৰতো মোৰ তেনেকুৱা হয় যেনে বোধ হয়। তাই ক'ৰবাত দুৰ্বল, কিন্তু তাইৰ সেই দুৰ্বলতাৰ কোনোবাখিনিত আমি বাৰু সুযোগ লৈছোঁ নেকি ছাৰ? তুমি কি ক'ব খুজিছা? মই জনাত নন্দনৰ লগত তাইৰ তেনেকুৱা কোনো ধৰণৰ সম্পৰ্ক নাই ছাৰ। অঁ, ময়ো সেইটোৱে ভাবিছোঁ।
তাইৰ মাকৰ গা বেয়া হোৱাৰ কাৰণেহে তাই অফিচৰ পৰা গৈছিল আৰু বাটত সেই ঘটনাটো হৈছিল। সেই ঘটনাটো মই যিমান দূৰ বিশ্বাস কৰোঁ কোনো প্ৰেমজনিত কথা নহয়, সেইটো এটা এক্সিডেণ্ট। ঘটনাটো মানুহৰ হাতত পৰিহে প্ৰেমলৈ ৰূপ পালে। তেনেস্থলত তাইক আমি জোৰ কৰি নন্দনৰ লগত সম্পৰ্ক স্থাপন কৰিবলৈ কোৱাটো আমাৰ ভুল নহ'বনে? এই কথাবিলাক মিটিঙত কিয় নক'লা? ভাবিছিলোঁ আনে যিয়ে নকওক অন্ততঃ আপুনি শুদ্ধ বিচাৰ কৰিব। চাকৰিটো তাইৰ কাৰণে খুবেই প্ৰয়োজনীয়। এতিয়া চাকৰিটো ৰাখিবৰ বাবে যদি তাই নন্দনৰ লগত ৰিলেশ্যনশ্বিপত আহে তেনেহ'লে আমি তাইৰ লগত অন্যায় কৰা নহ'বনে ছাৰ? তুমি কথাখিনি ঠিকেই কৈছা। আচলতে তাইক লৈ সমস্যাবিলাক ইমান বাঢ়ি গৈছে যে মই এতিয়া সঠিক চিন্তা কৰিব পৰা হোৱা নাই। আমাৰ অফিচৰে কিছুমান মানুহে তাইক লৈ সমস্যাৰ সৃষ্টি কৰি আছে, তাকো নিজৰ স্বাৰ্থৰ কাৰণে, আৰু আমি তেওঁলোকক নিজৰ স্বাৰ্থ পূৰণ কৰিবলৈ সুবিধা কৰি দিছোঁ। ঠিক আছে বাৰু, মই কথাটো আকৌ বৰ ভালকৈ ভাবি চাম। আৰু তোমালোকৰ তোমালোকৰো মুখখন মেলি ভালকৈ কথা কোৱাৰ সৎসাহ অকণ থাকিব লাগে। ছৰি ছাৰ, সেইটো মোৰ ভুল হ'ল। এজনী ছোৱালীৰ অন্যায় হ'ব সেইটো মোৰ মনে মানি নলয় ছাৰ, সেইকাৰণেহে মই। ঠিক আছে বাৰু, মই ভাবি চাম, তুমি এতিয়া যোৱা। অ'কে ছাৰ। লেনা? অঁ ছাৰ। তুমি যোৱা। হ'ব ছাৰ। পাৰিজাতৰ প্ৰতি সঁচাকৈ অন্যায় কৰা হৈছে নেকি? মই কিয় শুদ্ধ বিচাৰ কৰিব নোৱাৰিলোঁ? হয়তো মই ক'ৰবাত বান খাই আছোঁ, হয়তো স্বাৰ্থপৰৰ দৰে কাম কৰিলোঁ মোৰ সংসাৰখন ৰক্ষা কৰাৰ স্বাৰ্থত। কথাটো মই আগুৱাবাৰ ভাবি চাব লাগিব। এনেকুৱা এটা কথা আপুনি কিয় ভাবিলে? ভাবিবলৈ বাধ্য হৈছোঁ। অকল চাকৰিটো ৰখাৰ স্বাৰ্থতেই নহয়, জীৱনৰ ঘটনাবোৰে ভাবিবলৈ বাধ্য কৰিছে। জীৱনত প্ৰেম কি, ভালপোৱা কি, একো বুজিয়েই নাপালোঁ। প্ৰেম কৰিবলৈ সময় নাপালোঁ। পঢ়া শুনা, ঘৰৰ চিন্তা, চাকৰিৰ চিন্তা, এইবোৰেই মোৰ জীৱন আছিল। অথচ মই আজি এনেকুৱা এটা পৰ্যায় পালোহি, মই গোটেই মানুহজনীয়ে ভুল হৈ থাকিলোঁ। মই একো ভুল কৰা নাই বুলি হাজাৰ বাৰ চিঞৰিলেও কোনেও বিশ্বাস নকৰে, কোনেও মোক শান্তিত থাকিবলৈ নিদিয়ে। সেইকাৰণে কথাবোৰ বুজাই ক'বলৈ আহিছিলোঁ। কোনে শুনিব আপোনাৰ কথা? কোনে শুনিব আপোনাৰ কথা? নুশুনে। মানুহে যেনেকৈ ভাবি ল'লে এতিয়া সেয়াই সঁচা। অফিচৰ মানুহ বা বাহিৰৰ মানুহৰ কথা বাদ দিয়ক, আপুনি কি ভাবে? এই কথাবোৰ ওলাই যোৱাৰ পাছত মোৰ ঘৰৰ মানুহে মোক বিশ্বাস কৰি ল'ব? নকৰে। ঘৰৰ মানুহে মোক কেতিয়াও বিশ্বাস নকৰে। মই আৰু কিমান অগ্নি পৰীক্ষা দিম? মোৰ ভাগৰ লাগিছে। মই আপোনাক বিশ্বাস কৰোঁ আৰু সেই বিশ্বাসক সাৰথি কৰিয়েই মই এটা সিদ্ধান্ত লৈছোঁ। আচলতে মই এই সমস্যাবোৰ শেষ কৰিব খুজিছোঁ। মিছা বদনামত ডুব গৈ থকাতকৈ মিছাবোৰ সঁচা কৰি নেপেলাও কিয়? আপোনাৰ প্ৰতি মোৰ যিমানখিনি বিশ্বাস হৈছে, আপুনি এজন ভাল মানুহ, মোক বুজি পোৱা মানুহ। আপুনি কি কাম কৰে মই সেয়া বিচাৰ কৰিবলৈ নাযাওঁ। এজন ভাল মানুহ হিচাপে আমি আমাৰ সমস্যাবোৰ ভগাই ল'ব নোৱাৰোঁনে? পাৰোঁ। পাৰিজাত সহযোগ কৰিলে এক্সো ফেমিলি হেলদি ফেমিলি আৰু মেন ফৰ্স অভাৰটাইম কনডমছ মেক লাভ অভাৰটাইম। পাৰিজাত।